হাই ফ্ৰেণ্ডছ, মই প্ৰাঞ্জলে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই জৈৱিক চাহ বনাই দেখাবলৈ লৈছোঁ, যি কয় অৰ্গেনিক ট্ৰি। অৰ্গেনিক ট্ৰিটো সকলোৰে স্বাস্থ্যৰ কাৰণে ভাল, সকলোৱে খাব পাৰে। ইয়াত কোনো ধৰণৰ ৰাসায়নিক দৰৱ ইউজ কৰা নহয়, দৰৱেই হওক বা সাৰেই হওক একো ইয়াত ইউজ কৰা নহয়। ইয়াত আপোনালোকৰ যিসমূহ প্ৰাকৃতিকভাৱে প্ৰস্তুত কৰা দৰৱ, ইয়াত কেঁচু সাৰ ইউজ কৰি বনাই বস্তুটো, যিহেতুকে তাত আপোনাৰ কোনো ছাইড এফেক্ট নাই। আপুনি যদি এইটো চাহ খাই আপোনাৰ স্বাস্থ্যও ভালে থাকে আৰু বহুত বেমাৰৰ এই চাহটোৰ উপকাৰিতা আছে। মই আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক অৰ্গেনিক টি বনাই দেখাবলৈ লৈছোঁ। তাৰ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব। বলক মই এতিয়া ভিডিঅ'টো এই আপোনালোকে দেখিছে, মই অৰ্গেনিক চাহ প্ৰস্তুত কৰিবৰ কাৰণে প্ৰথমতে যিখিনি অৰ্গেনিক চাহপাত লৈ লৈছোঁ। এই আপোনালোকে চাহপাতখিনি দেখিছে, যিখিনি অন্য চিটিচি চাহ তাতকৈ চাহখিনি বহুত বেলেগ। ইয়াত যিটো এটা কলি দুটা পাত হিচাপে ইয়াত প্ৰস্তুত কৰা হয়, চাওক চাহপাতখিনি, ইয়াত অন্য চাহপাতখিনি যিটো গুটি গুটি, ইয়াত গুটি গুটি নহয়, ইয়াত চাহপাতৰ কলিটো ড্ৰাই কৰি প্ৰস্তুত কৰা হয়। এয়া চাওক, মই এতিয়া এটা চচপেনত পানী ঢালি লৈছোঁ। এই চাহপাতটো এটা বৈশিষ্ট্য আছে, আপোনালোকে চাব, এই চাহপাতটো আপোনাৰ যেতিয়া পানীত দি দিব, গৰম পানীত দিয়াৰ পাছত আপোনাৰ অলপ সময় ঢাকি দিব লাগিব। যিহেতুকে দিয়াৰ পাছত আপোনালোকে দেখিব যে আগৰ যিটো কেঁচাপাত আছিল সেই একে কেঁচাপাতৰ নিচিনা হৈ যায়। এতিয়া মোৰ চক পানীখিনি উতলিছে, এতিয়া ইয়াত মই চাহপাত দি দিম। আপোনালোকৰ বেছি চাহপাত দিব নালাগে, কেইটামান চাহপাত দিলেই হ'ল। আপোনাৰ বহুত ধুনীয়া, খাবলৈ টেষ্টি হয় আৰু গোন্ধটো বহুত ধুনীয়া ওলায়। এয়া চাওক, মই কেইটামান চাহপাত দি দিছোঁ। আপোনালোকে দিয়াৰ পাছত চাব ইয়াৰ যিটো আগৰ কেঁচাপাত আছিলে সেই কেঁচাপাতটোৰ নিচিনা হৈ যায় দেখিবলৈ। এয়া অলপ সময় মই পানীত উতলাই লৈছোঁ, উতলোৱাৰ পাছত মই অলপ সময় ঢাকি দিম যিহেতুকে। এয়া চাওক, মোৰ পানীত উতলিছে, এতিয়া মই চচপেনটো ঢাকনেৰে ঢাকি দিম, অলপ সময় ঢাকি দিম, তাৰপাছত উদগাই দিম। আপোনালোকে চাব, এয়া চাওক কিমান ধুনীয়া ৰং ওলাই গৈছে চাহপাতখিনিৰ। এই আপোনালোকে দেখিছে কিমান ধুনীয়া চাহ প্ৰস্তুত হৈ গ'ল। এয়া চাওক, আপোনালোকে দেখিয়েই গম পাইছে যে খাবলৈ কিমান টেষ্টি হ'ব চাহটো। যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পালে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোলৈ শ্বেয়াৰ কৰি দিব। থেংক ইউ।